নমস্কাৰ প্ৰিয় বন্ধুবান্ধৱসকল, স্বাগত জনাইছোঁ নতুন ভিডিঅ'লৈ তথা আমাৰ এই এষ্ট্ৰলজি চেনেললৈ, য'ত আমি সদায় কিছুমান আছামিছ এষ্ট্ৰলজি বিষয়ক ভিডিঅ' আলোচনা কৰোঁ। আগতে আজি ভিডিঅ' জানি লওঁ 8 ফেব্ৰুৱাৰী তাৰিখে 12টা ৰাশিৰ ভাগ্যফল কেনেকুৱা হ'ব আৰু তেওঁলোকৰ দিনটো কেনেকুৱা যাব। আৰু তাৰ লগতে আপোনালোকক অনুৰোধ জনাই থওঁ যে আমাৰ চেনেলটোৰ ভিডিঅ'বিলাক ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় ৰাখিবলৈ ভিডিঅ' পোনপ্ৰথমে আমাৰ চেনেলত পাবলৈ আৰু চেনেলটোৰ সৈতে জড়িত হ'বলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। আহক এতিয়া আমি মূল ভিডিঅ'লৈ আগবাঢ়ি যাওঁ। প্ৰথমে আমি আলোচনা কৰিম মেষ, বৃষ, কৰ্কট আৰু মিথুন ৰাশিৰ বিষয়ে। চাকৰি ব্যৱহাৰত লাভ হ'ব, যদি ক'ৰবাত সঞ্চয় বা বিনিয়োগ আদি কৰিছিল তাৰ পৰা লাভ উঠাব পাৰিব। লগতে প্ৰেম পুনৰ থব হ'ব, অৰ্থাৎ যিহেতু ভেলেণ্টাইন ডে আহি আছে গতিকে শুভ ফল লাভ কৰিব আৰু দাম্পত্য জীৱন সুখৰ হ'ব আৰু বিভিন্ন দিশত সফলতা লাভৰ বিশেষ সংযোগ আছে দিনটোত। এইবাৰ আমি আলোচনা কৰিম তুলা, কন্যা, মকৰ আৰু ধনুৰাশিৰ বিষয়ে। বিভিন্ন দিনৰ পৰা হৈ থকা সমস্যাবোৰৰ পৰা সমাধান পাব, ঘৰ সংসাৰত সুখ শান্তি অভাগ্য থাকিব, চাকৰি ব্যৱহাৰ আদি উন্নত হ'ব আৰু বিভিন্ন দিশত সফলতা লাভ কৰিব, মনত অলপ প্ৰশান্তি থাকিব পাৰে আৰু স্বাস্থ্যৰ প্ৰতি অলপ যত্ন ল'ব। এইবাৰ আমি আলোচনা কৰিম বৃশ্চিক, কুম্ভ, সিংহ আৰু মীন ৰাশিৰ বিষয়ে। পৰিয়ালত সুখ শান্তি অভাগ্য থাকিব, চাকৰি ব্যৱহাৰ উন্নত হ'ব, মাতা পিতাৰ সান্নিধ্য লাভ কৰিব, কিন্তু নিজৰ স্বাস্থ্যৰ প্ৰতি অলপ যত্ন ল'ব, যিকোনো খাদ্য খাওঁতে সাৱধান হ'ব। বন্ধুবান্ধৱীসকল, এয়াই আছিল 8 ফেব্ৰুৱাৰী 2021 চনত 12টা ৰাশিৰ কেনেকুৱা যাব দিনটো তাৰ বিষয়ে। যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব আৰু সদায় আমাৰ চেনেলটো জড়িত থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ভিডিঅ'বোৰ লাইক কমেণ্ট শ্বেয়াৰ কৰি যাব। ধন্যবাদ।